এবং কলকাতা লোকসভা সমষ্টির পরে আমি বাছি নিয়েছি আমার নাগরিক ঐক্যপুষ্টি। জিতলা বাকিয়ে দলে বলে আহি পেলাই যেনেকে সুন্দর একটা রাজনৈতিক পরিবেশ দেখবলে পাওয়া গেছে, সেইটাই দেখা যায় যে বিপিএফ দলক এই শীতলা অঞ্চল বিপিএফ দলক যেনেকে স্থান দিছে রাইজে, সেইটা আপনার মুখত চাই পেলাই হব পারে। এটা যে সরকার আহিছে তেখেতসকলের দিনত আমি দেখবলে পাইছো এই ইউনিয়নের কাম এটা স্তব্ধ গুছি গুছি আহি আছে, একো পোৱা নাই। আৰু আমাৰ মানে বিটিচিৰ একো উন্নতি হোৱা নাই, একো কাম কৰিব পৰা নাই। আৰু হাগ্ৰামাৰ দিনত যিখিনি কাম হৈছিল বিটিচি বহুত কাম হৈছিল, বহুত দলং, বহুত ৰাস্তা, বহুত বনাইছে। যিটো আগতে যিটো প্ৰতিশ্ৰুতি ৰাইজক দিছিল সেই প্ৰতিশ্ৰুতি একেবাৰে জিৰো, কাৰণ সেইটো প্ৰতিশ্ৰুতি এটাও পূৰণ কৰা নাই। যেনেকুৱা ধৰক এটা ঘৰত এটাকৈ চাকৰি দিব, ই পি পি এল নাম এটা নিচানা নাই। আৰু এইখন শূন্যৰ পৰা আৰম্ভ কৰি ইমান দিন পাইছে, কোনো বড়ো চৰকাৰে বিপুল চৰকাৰে কি কৰিছে এইটো কোনো এটা কাম দেখাই দিয়ক, মানে আমাৰ কোনো পক্ষে এটা কাম দেখাই দিয়ক, কি কাম কৰিছে, ক'ত কৰিছে। চেল্ফ হেল্প গ্ৰুপক 75,000 টকা দিম বুলি কৈছে, এইটো দিছে নেকি? ঘৰে ঘৰে এটা ভোট এটা চাকৰি দিব পাৰিছে জানো? কোনো এটা চাকৰি দিছে আজি পর্যন্ত দিব পৰা নাই। মিছলীয়া সরকার, মানে ইয়ার আগে কিছুদিন আগতে শুনেছিল হরিহর বিধান আইছিল, হরিহর বিধান মানে তেওঁলোকৰ দলৰ মানুহ ইউপিপিএল দলৰ মিটিংত যোন মানুহ যায় তেওঁলোককে দিয়ে।